বন্ধু বান্ধৱীসকল, পাহাৰ, নদী, ৰাস্তা আৰু জংঘল আপুনি গোটেইকেইটাকে চাই ক'ব পাৰিবনে? ইয়াৰে কোনটো বাকী তিনিটাতকৈ বেলেগ? পাজলটো কিন্তু খুব লজিকেল। অলপ ভালদৰে ভাবক আৰু উত্তৰটো পালে ভিডিঅ'টো পোষ্ট কৰি আমাক কমেণ্ট কৰি জনাওক। বন্ধু বান্ধৱীসকল, ইয়াত থকা সম্পদকেইটাৰ ভিতৰত ৰাস্তাটো বাকী তিনিটাতকৈ বেলেগ, কিয়নো ৰাস্তাটো মানুহৰ দ্বাৰা তৈয়াৰী, কিন্তু বাকী তিনিটা প্ৰকৃতিৰ দান, যিকেইটাৰ আমি সদায় সন্মান কৰিব লাগে। পিছে পাজলটোৰ ওপৰত আপোনাৰ কি মতামত আমাক কমেণ্ট কৰি জনাওক। বাৰু বলক পাছৰ পাজলটো চাওঁ। বন্ধু বান্ধৱীসকল, আপুনি ক'ব পাৰিবনে এনেকুৱা কি বস্তু আছে যিটো তেল নোহোৱাকৈ জ্বলে আৰু ভৰি নোহোৱাকৈ চলে? এই কাঠৰটোৰ উত্তৰ হ'ল সূৰ্য, যিয়ে তেল নোহোৱাকৈ জ্বলে আৰু ভৰি নোহোৱাকৈ চলে। পিছে আপুনি উত্তৰ দিব পাৰিছিল নে? যদিহে পাৰিছিল, এটা লাইক কৰি জনাই দিয়ক যে মই উত্তৰটো দিব পাৰিছিলো। বাৰু বলক এতিয়া এটা হত্যাৰ ৰহস্য চাওঁ। এইগৰাকী হ'ল ৰিয়া। তেওঁ ৰান্ধা বঢ়া কৰি খুব ভাল পায়, বেলেগে বনাই দিয়া বস্তু তেওঁ হেনো সোৱাদেই নাপায়। সেইবাবেই তেওঁৰ প্ৰত্যেকটো বস্তু তেওঁ নিজেই ৰান্ধি খায়, কিন্তু তেওঁ ঘৰ চাফা কৰা কামটো একদমেই বেয়া পায়। এইজন হ'ল প্ৰীতম, ৰিয়াৰ হাজবেণ্ড। তেওঁ কিন্তু ঘৰ চাফা কৰা কাম বিৰাটেই ভাল পায়, কিন্তু তেওঁ বাকী কামবোৰ কৰি বিৰাটেই বেয়া পায়। এইজন হ'ল নিশান, প্ৰীতম আৰু ৰিয়াৰ একমাত্ৰ সন্তান, আৰু এওঁলোক হ'ল প্ৰীতমৰ মাক দেউতাক। ৰিয়া আৰু প্ৰীতমে চৰকাৰী চাকৰি কৰাৰ বাবে ঘৰ আৰু ঘৰৰ মানুহক চোৱা চিতাৰ কাৰণে তিনিজন মানুহ আছে। দেওবাৰে দিন এটাত ৰাতিপুৱা প্ৰীতমে তেওঁৰ বেডৰুমত সোমাই দেখা পায় তেওঁৰ পত্নী মৃত অৱস্থাত তলত পৰি আছে। তেওঁ লগে লগেই পুলিচক ফোন কৰি কথাষাৰ জনায়। পুলিচ অফিচাৰ আহি ঘটনাস্থলী পাই ৰিয়াৰ মৃতদেহটো এবাৰ ভালদৰে চাই আৰু ঘৰত উপস্থিত থকা সকলোকে সোধপোছ কৰিবলৈ আৰম্ভ কৰে। পুলিচ অফিচাৰে প্ৰীতমক সোধাত কয় তেওঁ ৰাতিপুৱাই উঠি জগিং কৰিবলৈ গৈছিল। তেওঁ অলপ আগত আহি বেডৰুমত সোমোৱাত ৰিয়াক মৃত অৱস্থাত দেখা পায় আৰু লগে লগে পুলিচক ফোন কৰি জনায়। পুলিচে প্ৰীতমৰ মাক দেউতাকক সোধাত কয় তেওঁলোকে নিশানক লৈ ৰুমতে খেলি আছিল, প্ৰীতমে চিঞৰ বাখৰ কৰাতহে তেওঁলোকে বাহিৰলৈ ওলাই আহিছে। এইবাৰ পুলিচ গৈ তেওঁলোকৰ ঘৰত কাম কৰা মালীজনক সুধিলে, ৰিয়াৰ হত্যাৰ সময়ত তুমি ক'ত আছিলা? তেতিয়া মালীজনে কয়, ৰিয়া মেমৰ হত্যাৰ সময়ত মই বাগিচাত পানী দি আছিলো, প্ৰীতম ছাৰে চিঞৰ বাখৰ কৰাতহে ভিতৰলৈ গৈ মই কথাষাৰ গম পাইছো। এইবাৰ পুলিচ অফিচাৰ গৈ তেওঁলোকৰ ঘৰৰ কুকজনক সুধিলে, ৰিয়া মেমৰ হত্যাৰ সময়ত তুমি কি কৰি আছিলা? তেতিয়া কুকজনে কয়, ৰিয়া মেমে তেওঁৰ বাবে মোক ব্ৰেকফাষ্ট বনাব দিছিল, সেইবাবে মই কিটচেনত ব্ৰেকফাষ্ট বনাই আছিলো। অলপ আগতে প্ৰীতম ছাৰে চিঞৰ বাখৰ কৰাতহে মই কথাষাৰ গম পাইছো। পুলিচে এইবাৰ গৈ ঘৰ চাফা কৰা মানুহজনক সুধিলে, ৰিয়া মেমৰ হত্যাৰ সময়ত তুমি কি কৰি আছিলা? তেতিয়া ঘৰ চাফা কৰা মানুহজনে কয়, আজি দেওবাৰে ছাৰ মেমৰ অফিচ বন্ধ থকাৰ বাবে তেওঁলোকে অফিচ যোৱা কাপোৰবোৰ ধুই আছিলো। পুলিচ অফিচাৰে সকলোৰে কথা শুনাৰ পাছতো একোৱে অনুমান কৰিব পৰা নাছিল যে মিছ ৰিয়াক কোনে হত্যা কৰিছিল, সেইবাবে তেওঁ প্ৰীতমক মাতি মিছ ৰিয়াৰ বিষয়ে ভালদৰে সোধপোছ কৰিলে। তেওঁ কি কাম কৰে, তেওঁৰ কোনোবা শত্ৰু আছিল নেকি, তেওঁ কি কৰি ভাল পায় ইত্যাদিবোৰ। প্ৰীতমে ৰিয়াৰ বিষয়ে গোটেই কথাখিনি কোৱাৰ পিছতেই পুলিচ অফিচাৰে গম পাই গ'ল যে ঘৰত উপস্থিত থকা কোনজনে মিছা কথা কৈ আছে আৰু মিছ ৰিয়াৰ হত্যাও কৰিছে। বন্ধু বান্ধৱীসকল, এতিয়া আপুনি অলপ মাথা লগাওক আৰু হত্যাকাৰীজনক বিচাৰি উলিয়াওক। আপুনি যদি পাজলটো বুজাত অসুবিধা পাইছে, ভিডিঅ'টো আকৌ এবাৰ চাওক। বন্ধু বান্ধৱীসকল, মিছ ৰিয়াৰ হত্যা তেওঁলোকৰ ঘৰত কাম কৰা কুকজনে কৰিছিল, কাৰণ ভিডিঅ'টোত প্ৰথমতে কোৱা হৈছিল যে মিছ ৰিয়াই বেলেগে বনোৱা বস্তু সোৱাদ নোপোৱাৰ বাবে নিজৰ প্ৰত্যেকটো বস্তু নিজেই বনাই খায়, কিন্তু কুকজনে কৈছিল মিছ ৰিয়াই হেনো তেওঁক ব্ৰেকফাষ্ট বনাব দিছিল, যিটো সম্পূৰ্ণ মিছা আছিল। পিছে আপুনি হত্যাকাৰীজনক ধৰিব পাৰিছিল নে? যদিহে পাৰিছিল, আমাক কমেণ্ট কৰি জনাওক। বাৰু বলক এতিয়া আপোনালোকৰ বিশেষ বুদ্ধিৰ প্ৰশ্নটো চাওঁ। বন্ধু বান্ধৱীসকল, এদিনাখন ৰাতি এখন স্কুলত আৰু এখন হস্পিটেলত জুই লাগি যায়। এতিয়া প্ৰশ্নটো হ'ল, ফায়াৰ ব্ৰিগেড কৰ্মচাৰী বা দমকল কৰ্মচাৰী আহি প্ৰথমে কৰ জুই নুমুৱাব? পাজলটো কিন্তু খুব লজিকেল, ভালদৰে মাথা লগাওক আৰু উত্তৰটো পালে আমাক কমেণ্ট কৰি জনাওক।
বন্ধুবান্ধৱীসকল, ফায়াৰ ব্ৰিগেড বা দমকল কৰ্মচাৰী আহি প্ৰথমে হস্পিতালখনৰ জুই নুমুৱাব, কিয়নো পাজলটোত প্ৰথমতেই কোৱা হৈছিল এদিনাখন ৰাতি জুই লাগিছিল আৰু ৰাতি কোনো স্কুলে খোলা নাথাকে বা স্কুলত মানুহ নাথাকে। কিন্তু এখন হস্পিতালত দিনে ৰাতিয়ে বহুত ৰোগী থাকে আৰু সেইসকল মানুহক উদ্ধাৰ কৰিবলৈ দমকল কৰ্মচাৰী বা ফায়াৰ ব্ৰিগেডৰ মানুহে প্ৰথমে হস্পিতালখনৰ জুই নুমুৱাব। বন্ধু বান্ধৱীসকল, আপোনাৰ উত্তৰটো কি একেটাই আছিল নেকি? যদিহে একে আছিল তেতিয়াহ'লে এটা লাইক কৰি জনাই দিয়ক। বাৰু বলক, এতিয়া আপোনালোকৰ বাবে থকা প্ৰশ্নটো চাওঁ। বন্ধু বান্ধৱীসকল, জুই, পানী আৰু বতাহ এই তিনিওটাৰ ভিতৰত কোনটো বাকী দুটাতকৈ বেলেগ বাৰু, আৰু কিয় বেলেগ বাৰু? আপোনাৰ উত্তৰটো আমাক কমেণ্ট কৰি জনাওক। দেখা যাওক কোনে কোনে শুদ্ধ উত্তৰ দিব পাৰে। তেতিয়াহ'লে আজিলৈ এৰিছোঁ। অতি শীঘ্ৰেই লগ পাম কেইটামান নতুন পাজলৰ সৈতে।